আজির এইটো ভিডিওত মই আপোনালোকক জনাম যে SSC GDত এপ্লাই কৰাৰ বাবে হাইট কিমান লাগিব, চেজ কিমান লাগিব, ওয়েট কিমান লাগিব। মই অল ওভার ইন্ডিয়াৰ কথা নকওঁ, অনলি অসমৰ কথা কম যে অসমত SC ST OBC জেনেৰেলৰ বাবে হাইট কিমান লাগিব, চেজ কিমান লাগিব বা ওয়েট কিমান লাগিব। তাৰ বাহিৰে PET হ'বনে আগতে PST হ'ব বা ঋতুন আগতে হ'বনে আপোনালোকৰ ৰানিং আগতে হ'ব, সকলোৰে কনফিউজখিনি মই আঁতৰাবলৈ এইটো ভিডিঅ' বনাইছোঁ। আৰু এইটো ভিডিঅ'ত মই সকলোখিনি ডিটেইলছ কৈ দিম, আপোনালোকে কেৱল শেষলৈ চাব আৰু শেষলৈ চাই কি বুজি পায় কমেণ্টত জনাব। তাৰ আগতে মই ভিডিঅ'টো চোৱাৰ আগতে মই কৈ ল'ম যে কিছুমান এনেকুৱা ল'ৰা ছোৱালী আছে যিয়ে ভিডিঅ'টো একো নাজানে কিন্তু ভিডিঅ'টো চাই কয় কি কৈছ, একো বুজি পোৱা নাই বা কিয় এইটো ভিডিঅ' বনাইছ, এইটো আমিও জানো, এনেকুৱা ধৰণৰ কমেণ্ট কৰে এজন ল'ৰা নিতুল ডেকা বুলি। সি একোৱেই নাজানে, বয়স মানে এজ মানে বয়স সেইটোও নাজানে, কিন্তু সি ভিডিঅ'টো চাই সকলোখিনি লৈ লয়, লৈ পেলাই কয় কি এইটো কথা ময়ো জানো, কিয় ভিডিঅ'টো বনাব লাগে। আচলতে মই তোৰ কাৰণে ভিডিঅ'টো বনোৱা নাই, অকল অসমৰ মানুহখিনিৰ বাবে বনাইছোঁ যিয়ে ভালকৈ নাজানে বা ভালকৈ জানা নাই, সকলোখিনি ডিটেইলছ লোৱা নাই, তেওঁলোকৰ বাবে ভিডিঅ'টো বনাইছোঁ আৰু তেওঁলোকে ভিডিঅ'টো চালে হ'ল। আৰু যিসকলে নাজানে বা জানিবলৈ ইচ্ছা কৰে তেওঁলোকে মোৰ ভিডিঅ'টো চালে হ'ল, কাৰণ তেওঁলোকৰ বাবে মই এইটো ভিডিঅ' ইম্পৰ্টেণ্ট বুলি ভাবোঁ আৰু সকলোখিনি ইয়াতে মই জনাই দিম, কেৱল আপোনালোকে শেষলৈ চাব। ফাৰ্ষ্ট অফ অল এটা কনফিউজ যে ৰানিং আগতে হ'বনে এক্সাম আগতে হ'ব, মোক বহুতে কমেণ্ট কৰি সুধি আছে যে যিটো দা SSC GDত ৰানিং আগতে হ'বনে এক্সাম আগতে হ'ব, অৰ্থাৎ ৰিটুন এক্সাম আগতে হ'ব। তাৰ আগতে মই কৈ ল'ম যে SSC GDত আগতে ৰিটুন নহয়, হ'ব ৰানিং, অৰ্থাৎ আপোনালোকে ফিজিকেল হ'ব, ফাৰ্ষ্ট ৰানিং হ'ব। এতিয়া ৰানিং কিমান কৰিব লাগিব, ছোৱালীয়ে লৰাই সকলো বেলেগ বেলেগ, লৰাই কৰিব লাগিব 5 কিলোমিটাৰ, 5 কিলোমিটাৰ কৰিব লাগিব। আপোনালোকে টাইমটো কৈ দিম, মই এটা ভিডিঅ' বনাইছোঁ, চৰি এটা ভিডিঅ' বনাইছোঁ, তাতে কৈ দিছোঁ কিমান টাইমৰ ভিতৰত 5 কিলোমিটাৰ দৌৰিব লাগিব। আৰু ছোৱালী দৌৰিব লাগিব 1600 মিটাৰ, এইটো হ'ল ৰানিং, ফাৰ্ষ্ট ৰানিং কৰিব লাগিব, আপোনালোকে বুজি পালে। এতিয়া হৈছে হাইট, যে SSC GDত এপ্লাই কৰাৰ বাবে SC কিমান হাইট লাগিব, ST কিমান লাগিব, OBC কিমান লাগিব, জেনেৰেলৰ কিমান লাগিব। সেইদিনা মই কৈছিলোঁ অনলি জেনেৰেলৰ কথা, কিন্তু SC OBCসকলৰ বাবে কোৱা নাছিলোঁ। আৰু তেওঁলোকে মোক কমেণ্ট কৰি সুধি আছে যে SCৰ বাবে কিমান লাগিব, ST বাবে কিমান লাগিব, OBCৰ বাবে কিমান লাগিব। এতিয়া মই সকলোখিনি কৈ দিম যে হাইট কিমান লাগিব, ৱেট কিমান লাগিব, চেজ কিমান লাগিব। ফাৰ্ষ্ট অফ অল চেজ ছোৱালীৰ বাবে কোনো ধৰণৰ চেজ মাফ কৰা নহয় বা ছোৱালীৰ চেজ জোখা নহয়। এতিয়া ল'ৰাৰ চেজ লাগিব যদি OBC জেনেৰেল আৰু SC হয়, তেনেহ'লে 80 চেণ্টিমিটাৰ লাগিব। অসমৰে হওক বা ভাৰত অল টোটেলে হওক বা অল অভাৰ ইণ্ডিয়াৰে হওক, আপোনালোকৰ চেজ 80 হ'ব লাগিব যদি SC OBC জেনেৰেল হয়। আৰু 5 এক্সপেণ্ড কৰিব লাগিব, অৰ্থাৎ 5 ফুলাব লাগিব, অৰ্থাৎ 85 হ'ব লাগিব, বুজি পালে আপোনালোকে নিশ্চয়। এতিয়া যদি মই চেজটোৰ কথা ST বাবে কওঁ, ST হ'ব লাগিব অসমৰ বাবে 76 হ'ব লাগিব ST বাবে, আৰু ফুলাব লাগিব 5, অৰ্থাৎ 81 হ'ব লাগিব টোটেল। আৰু OBC জেনেৰেল আৰু SC বাবে হ'ব লাগিব 85, যদি চেজ 85 হয় তেনেহ'লে আপোনালোকে ছিলেক্ট হ'ব। এতিয়া চেজখিনি বুজি পালে ST বাবে বেলেগ, OBCৰ বাবে বেলেগ, জেনেৰেলৰ বাবে বেলেগ বা আপোনালোকে SC বাবেও বেলেগ ৰখা হৈছে। ST আৰু SC এটা কেটেগৰীত ৰখা নাই, ST বাবেও বেলেগ, SC বাবেও বেলেগ। এতিয়া চেজ হৈ গ'ল, এতিয়া হৈছে হাইট। হাইট যদি জেনেৰেল OBC SC হয় তেনেহ'লে লাগিব 170, যদি মেল হয় 170, আৰু যদি ফিমেল হয় 157 হ'ব লাগিব যদি ফিমেল OBC SC জেনেৰেল হয়। কথাখিনি বুজি পালে, OBC জেনেৰেল আৰু SC বাবে বেলেগ। এতিয়া যদি অসমৰ ST হয়, অসমৰ যদি ST হয় তেনেহ'লে হ'ব লাগিব 165 মেলৰ বাবে, আৰু ফিমেলৰ বাবে হ'ব লাগিব 155 যদি ফিমেল হয়, কাৰণ অসমৰ ST বাবেও বেলেগ, কাৰণ ST দুটা আছে, হিল এৰিয়া আৰু প্লেন এৰিয়া, এই দুটাৰ বাবে বেলেগ বেলেগ। যদি ST হয় তেনেহ'লে 165 লাগিব মেলৰ বাবে, ফিমেলৰ বাবে লাগিব 155। আৰু যদি অল অভাৰ ইণ্ডিয়া SC ST হয়, মানে কিছুমান বেলেগ বেলেগ ৰাজ্যত ৰখা হৈছে যে যেনে মণিপুৰ, অৰুণাচল, মণিপুৰ আৰু অৰুণাচলৰ বাবে যদি ST হয় বা তাত বাস কৰা ST হয়, তেনেহ'লে লাগিব 160 মেলৰ বাবে, আৰু ফিমেলৰ বাবে লাগিব 147.5। অনলি বহুত কম হয় বাকী ষ্টেটৰ বাবে, কিন্তু অসমৰ বাবে অলপ বেছি কৰি দিয়া হৈছে ST 165 মেল, 155 ফিমেল। কিন্তু OBC জেনেৰেল আৰু SC বাবে ৰখা হৈছে 157 ফিমেলৰ বাবে, আৰু মেলৰ বাবে ৰখা হৈছে 170। বহুত হয়, অসমত আছে, বহুতৰে আছে, আপোনালোকৰো আছে। এনেকৈ নাভাবিব যে মোৰ হাইট কম আছে মই এপ্লাই নকৰিম,
এপ্লাই সকলোৱে কৰিব, কাৰণ এনেকুৱা চান্স হয়তো নাপাব পাৰে, সেইবাবে এপ্লাই কৰিব। এপ্লাই কৰাৰ পিছত কি হয় দেখা যাব। এনেকুৱা নুসুধিব যে যিটো দা মোৰ হাইট ইমান আছে এপ্লাই কৰিমনে, এনেকুৱা কুৱেশ্যন প্লিজ নুসুধিব, কাৰণ সকলোৱে এপ্লাই কৰিব, আশা কৰোঁ সকলোৱে এপ্লাই কৰিব। এপ্লাই কৰা ভিডিঅ' অতি সোনকালে আহি আছে, কাৰণ এতিয়া লিংকবোৰত একো প্ৰব্লেম নাই, ধুনীয়াকৈ খোলা যোৱা হৈছে। চ' মই এপ্লাই কৰিম, আৰু এতিয়া মই সকলোখিনি ডিটেইলছ লৈ আছোঁ আৰু সকলোখিনি ৰেডি কৰি আছোঁ এপ্লাই কৰিব। আপোনালোকক এপ্লাই কৰা ভিডিঅ' দি দিম। এতিয়া ৱেট, ৱেটটো বেলেগ বেলেগ ধৰণৰ হয়, ৱেট ষ্টেট ৱাইজ বেলেগ হ'ব পাৰে, মানুহ ৱাইজ বেলেগ হ'ব পাৰে, কেটাগৰি ৱাইজ বেলেগ হ'ব পাৰে। চ' ৱাইট ৱেটটো জোখা হ'ব আপোনাৰ মেডিকেলত, মেডিকেলৰ ষ্টেণ্ডাৰ্ড ফৰ্ম যিটো আছে সেই ষ্টেণ্ডাৰ্ড ফৰ্মৰ মতে ৱেট জোখা হ'ব। ৱেটৰ কথা ইয়াতে কোনো উল্লেখ কৰা নাই, সেইবাবে মই ক'লোঁ ৱেট মেডিকেলত ষ্টেণ্ডাৰ্ড ফৰ্মত জোখা হ'ব। চ' আপোনালোকে হাইট গম পালে, চেজ গম পালে, ৱেট গম পালে, আৰু তাৰ বাহিৰেও গম পালে এক্সাম আগতে হ'বনে ৰানিং আগতে হ'ব, সকলোৱে মনত ৰাখিব ৰানিং আগতে হ'ব। আৰু এটা কনফিউজ যে এক্সামত অসমীয়াত আহিব নে হিন্দীত আহিব নে ইংলিছত আহিব, অসমৰ বাবে অসমীয়াত আহিব নেকি, এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ মনত আহি আছে। তেনেকুৱা ধৰণৰ কুৱেশ্যনৰ বাবে এইটোৱে এনচাৰ যে অসমত হ'লেও অসমীয়াত নাহে, এছ এছ চি যিদিত হিন্দী আৰু ইংলিছতে আহিব, অৰ্থাৎ কুৱেশ্যনটো আহিব হিন্দী আৰু ইংলিছত। যদি আপোনালোকক সোধা হয় যে অসমৰ ৰাজধানী কি, সেইটো অসমীয়াত নাহে, হিন্দীটো আহিব লগতে ইংলিছত আহিব, অৰ্থাৎ আপুনি ইংলিছ আৰু অসমীয়া দুয়োটা লেংগুৱেজত পাই যাব। চ' আপোনাৰ বাবে ইজি হ'ব ইংলিছ বুজি পোৱাৰ বাবে ইংলিছ, হিন্দী বুজি পোৱাৰ বাবে হিন্দী, কিন্তু অসমীয়াত নাহে হয়তো আপোনালোকৰ কনফিউজ আছিল, কনফিউজটো আঁতৰি গ'ল। আজিৰ ভিডিঅ'ত এইখিনিয়ে, যদি ভিডিঅ'টোৰ পৰা আপোনালোকৰ অলপ হ'লেও লাভ হৈছে তেনেহ'লে শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে এইটো ভিডিঅ' আপোনালোকে লাইক কৰিব একদমেই নাপাহৰিব, কাৰণ আপোনালোকৰ লাইকৰ কাৰণে মই ভিডিঅ' বনাবলৈ উৎসাহ পাওঁ আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' বনাই গৈ থাকিম। আৰু মোৰ এইটো চেনেল ছাবস্ক্রাইব কৰিব, এনেকুৱা ধৰণৰ জব আপডেট ভিডিঅ' পোৱাৰ বাহিৰেও আপোনালোকে কিছুমান লাগতিয়াল আপডেট পাই থাকিব আৰু কিছুমান কুৱেশ্যন এনচাৰ মই আপডেট দি থাকিম। চ' আপোনালোকে এইটো চেনেল ছাবস্ক্রাইব কৰিব নাপাহৰিব। তাৰ বাহিৰেও মোৰ যিহেতু এটা চেনেল আছে জে এম ব্লগ বুলি, তাত কিছুমান ব্লগিং ভিডিঅ' আপলোড কৰোঁ, সেইটো চেনেলৰ লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব, তাত গৈও আপোনালোকে ছাবস্ক্রাইব কৰিব পাৰে, তাত কিছুমান ব্লগিং ভিডিঅ' মই লৈ আহি থাকোঁ। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে মই যিটো মানে জয় আই অসম।